নমস্কাৰ বন্ধুসকল, বিচিত্ৰ বসুন্তাৰ চেনেলটোলৈ বহুত দিনৰ মূৰত আকৌ আপোনালোকক স্বাগতম জনালোঁ। এইজনী মোৰ গ্ৰোথটো বৰ্তমান ঠিকে আছে বন্ধুসকল। ইহঁতক এবাৰ চাফ চিকুণ কৰিলোঁ, এতিয়া অকণমান লেতেৰা হৈ আছে। আৰু এইজনীক আজি ছাৰ্ভিচ দিবলৈ আনিছিল, বৰ্তমান এবাৰ ছাৰ্ভিচ ল'লে। আৰু এইফালে বৰটো শুই আছে, এবাৰ ছাৰ্ভিচ ল'লে। আৰু চাওঁ আজি লোৱা হয় না নহয়। আৰু এই ৰুমটো খালী হৈ আছে, ইয়াতে পিছলৈ ভৰাম। আৰু এইজনী মোৰ ছাৰ্ভিচ দিয়া আজি 50 দিন হ'ল, খুব ধুনীয়া হৈছে গ্ৰোথটো। ইয়াৰ পোৱালিখিনি মই ৰাখি কিনে এইবিলাকৰ ভৰ্তি কৰাব লাগিব। বৰটো এতিয়ালৈকে মই বৰটোৰ লগত দুবাৰ ছাৰ্ভিচ কৰালোঁ আজিলৈকে। আৰু এইজনীকো মই ছাৰ্ভিচ দিম ভিতৰত ৰাখিলে, মানে ছেকেণ্ড টাইম ভিতৰত দি দিম। বৰ্তমান ভিতৰত অহাই নাই এবাৰো বন্ধুসকল। আৰু মই এইফালে বঢ়াম ফাৰ্মটো, যেতিয়া পোৱালি হ'ব তেতিয়া বঢ়াই দিম। বন্ধুসকল, মোৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।